আপনাৰ দৰমহা বাঢ়িলে নহয়, এতিয়া বহুত বঢ়া নাই জানো দৰমহা? দৰমহা আপোনাৰ এতিয়া আপোনাৰ চাকৰি নকৰে কোনোবাইতো কিবা এটা কৰি খাইছে, যদি হাজিৰা কৰি কোনোবা মানুহে খাইছে, তেওঁলোকে তেতিয়া 80 টকা পাইছিলে, এতিয়া 450 টকা হাজিৰা পায়। আগতে মিস্ত্ৰীৰ হাজিৰা আছিলে 130 টকা, এতিয়া মিস্ত্ৰীৰ হাজিৰা মিস্ত্ৰীয়ে আপোনাৰ 900 টকা হাজিৰা পায়। সেইকাৰণে সব কথা মিলাই গোটেইখিনি কৰা হৈছে, সেই কথাৰ কাৰণে আপোনাৰ প্ৰাসংগিকতা আছে। দাম বাঢ়িছে, আকৌ কমিব, কৰিলেতো আপোনাকে আমাক জিন্দাবাদ নিদিয়ে। আজি যেনেকৈ মুৰ্দাবাদ কৈছে, তেতিয়াও জিন্দাবাদ ক'ব লাগে। সচল ৰাইজ আজি সচল, আপোনালোকে চাওক আজিকালি, আপোনালোকে সব বজাৰ আজিকালি সবখিনি কথাতে আজিকালি ৰাইজৰ মোবাইলেই মানুহৰ হাতত, আজিকালি 98% ভাৰতবৰ্ষৰ মানুহৰ হাতত আজিকালি মোবাইল আহিলে, মোবাইল ল'ব পৰা হ'ল, মানুহৰ আজিকালি কেপাচিটি হ'ল, প্ৰত্যেকৰ ঘৰতে আপোনাৰ মটৰচাইকেল হ'ল, হেৰি হ'ল, আজি ৰাইজ যথেষ্ট সচল। আমাৰ নৰেন্দ্ৰ মোদী চৰকাৰৰ দিনত যথেষ্ট ৰাইজৰ ভাল হৈছে। মই ভাবিছোঁ যে দাম কিছু কমোৱাৰ ব্যৱস্থা কৰিব লাগে, কিন্তু বাঢ়িছে যদিও এই কথাত ইমান প্ৰাসংগিকতা নাই।